নমস্কার বন্ধুসকল, আসামিস এডুকেশন ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আচলতে এইটো ভিডিঅ'ত আলোচনা কৰিম অসমৰ ৰাষ্ট্ৰীয় উদ্যানকেইখনৰ বিষয়ে আলোচনা কৰিম। চ' এইটো ভিডিঅ'ত আপোনালোকে গোটেইখিনি জানিব পাৰিব, চ' ভিডিঅ'টো চাই থাকক। আৰু আপোনালোকে যদি আসামিস এডুকেশ্যন ইউটিউব চেনেলটো চাই ভাল পায় তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, ভিডিঅ'টো লাইক কৰি দিব। চ' প্ৰথমখন হৈছে কাজিৰঙা নেশ্যনেল পাৰ্ক। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান অসমৰ নগাঁও জিলা আৰু গোলাঘাট জিলাত অৱস্থিত। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান 1974 চনত 1974 চনত ৰাষ্ট্ৰীয় উদ্যান হিচাপে স্বীকৃতি লাভ কৰিছিলে আৰু 2006 চনত 2006ত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান বাঘ সংৰক্ষণ ক্ষেত্ৰ হিচাপে স্বীকৃতি লাভ কৰে। 1985 চনত ইউনেস্কোয়ে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানক বিশ্ব ঐতিহ্য অঞ্চল হিচাপে ঘোষণা কৰে। এইটো কুৱেশ্যন বাৰে বাৰে পৰীক্ষাত আহি থকা দেখা যায় যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানক কেতিয়া বিশ্ব ঐতিহ্য অঞ্চল হিচাপে ঘোষণা কৰা হৈছিলে। চ' এইটো আপোনালোকে মনত ৰাখিব 1985 চনত, ঠিক আছে, 1985 চনত ৱৰ্ল্ড হেৰিটেজ চাইট হিচাপে ঘোষণা কৰা হৈছিলে, ডিক্লেয়াৰ কৰা হৈছিলে 1985ত, 1985 চনত। নেক্সটখন হৈছে মানাহ ৰাষ্ট্ৰীয় উদ্যান। মানাহ ৰাষ্ট্ৰীয় উদ্যান হৈছে, মানাহ ৰাষ্ট্ৰীয় উদ্যান অসমৰ বাক্সা জিলাত অৱস্থিত। 1973 চনত মানস ৰাষ্ট্ৰীয় উদ্যানক বাঘ প্ৰকল্প হিচাপে, ব্যাঘ্ৰ প্ৰকল্প হিচাপে ঘোষণা কৰে আৰু 1985 চনত ইউনেস্কোয়ে বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে, ৱৰ্ল্ড হেৰিটেজ চাইট হিচাপে স্বীকৃতি প্ৰদান কৰে 1985ত, চ' মনত ৰাখিব। 1990 চনত মানস ৰাষ্ট্ৰীয় উদ্যানক অভয়াৰণ্যক মানস ৰাষ্ট্ৰীয় উদ্যান হিচাপে স্বীকৃতি প্ৰদান কৰে। 1990 চনত মানস ৰাষ্ট্ৰীয় অভয়াৰণ্যক মানস ৰাষ্ট্ৰীয় উদ্যান হিচাপে স্বীকৃতি প্ৰদান কৰে। নেক্সট হৈছে ওৰাং নেশ্যনেল পাৰ্ক, ওৰাং ৰাষ্ট্ৰীয় উদ্যান। ওৰাং ৰাষ্ট্ৰীয় উদ্যান অসমৰ শোণিতপুৰ জিলা আৰু দৰং জিলাত অৱস্থিত। 1999 চনত ওৰাং অভয়াৰণ্যক ওৰাং ৰাষ্ট্ৰীয় উদ্যানলৈ স্বীকৃতি প্ৰদান কৰা হৈছিলে। 1999ত ওৰাং অভয়াৰণ্যক ওৰাং ৰাষ্ট্ৰীয় উদ্যানলৈ স্বীকৃতি প্ৰদান কৰা হৈছিলে। চনটো মনত ৰাখিব আৰু লোকেশ্যনটো মনত ৰাখিব। নামেৰি ৰাষ্ট্ৰীয় উদ্যান, নামেৰি ৰাষ্ট্ৰীয় উদ্যান অসমৰ শোণিতপুৰ জিলাত অৱস্থিত। 1985 চনত নামেৰি অভয়াৰণ্য হিচাপে স্বীকৃতি প্ৰদান কৰা হয় আৰু 1998চনত 1998ত ইয়াক ৰাষ্ট্ৰীয় উদ্যান হিচাপে স্বীকৃতি প্ৰদান কৰা হয়। 2000 চনত নামেৰি ৰাষ্ট্ৰীয় উদ্যানক বাঘ প্ৰকল্প হিচাপে ঘোষণা কৰা হয়। ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান, ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান অসমৰ তিনিচুকীয়া জিলা আৰু ডিব্ৰুগড় জিলাত অৱস্থিত। 1999 চনত ডিব্ৰু চৈখোৱা অভয়াৰণ্যক ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানলৈ স্বীকৃতি প্ৰদান কৰা হৈছিলে। 1999ত স্বীকৃতি প্ৰদান কৰা হৈছিলে, মনত ৰাখিব চনটো। ৰাইমনা ৰাষ্ট্ৰীয় উদ্যান, ৰাইমনা ৰাষ্ট্ৰীয় উদ্যান অসমৰ কোকৰাঝাৰ জিলাত অৱস্থিত। 2021 চনৰ 5 জুন তাৰিখে ৰাইমনা ৰাষ্ট্ৰীয় উদ্যানক উদ্যান হিচাপে কোকৰাঝাৰ জিলাৰ গোসাঁই গাঁৱৰ সংৰক্ষিত বনাঞ্চলখনে স্বীকৃতি লাভ কৰে। চমন ৰাখিব 2021 চনৰ 5 জুন তাৰিখে। দিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যান, দিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যান অসমৰ ডিব্ৰুগড় জিলা আৰু তিনিচুকীয়া জিলাত অৱস্থিত। 2004 চনত ইয়াক দিহিং পাটকাই অভয়াৰণ্য হিচাপে স্বীকৃতি দিয়া হৈছিলে। 2004 চনত দিয়া হৈছিলে, স্বীকৃতি দিয়া হৈছিলে দিহিং পাটকাই অভয়াৰণ্য হিচাপে। আৰু 2021 চনৰ 9 জুন তাৰিখে দিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যান হিচাপে আনুষ্ঠানিকভাৱে ঘোষণা কৰা হয়। চনটো মনত ৰাখিব, 2021 চনৰ 9 জুন তাৰিখে দিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যান হিচাপে আনুষ্ঠানিকভাৱে ঘোষণা কৰা হয়। চ' ধন্যবাদ, আজিৰ ভিডিঅ'ত আমি আলোচনা কৰিলোঁ অসমৰ ৰাষ্ট্ৰীয় উদ্যানকেইখনৰ বিষয়ে, উদ্যানকেইখনৰ লোকেশ্যন, লগতে কেতিয়া স্বীকৃতি প্ৰদান কৰা হৈছিলে চনকেইটা। চ' আপোনালোকে যদি আসামিস এডুকেশ্যন ইউটিউব চেনেলটো চাই ভাল পায় তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো লাইক কৰিব। ধন্যবাদ।